আমি ইতিমধ্যে পেৰেলি আমি ডেফিনেটলি লোকসভাৰ কাৰণে আমি চেষ্টা চলাম আৰু আমি সাধাৰণতে আম আদমি পাৰ্টিয়ে এলায়েন্স কৰাৰ কোনো প্ৰশ্নই নুঠে আমি অকলেই নিৰ্বাচন খেলিম যি নিৰ্বাচন খেলিম আমি অকলে খেলিম কাৰণ এলায়েন্স কৰিম আমি দেশৰ 130 কোটি জনতাৰ লগত আমাৰ কোনো দলৰ লগত এলায়েন্স আমাৰ 130 কোটি জনতাৰ লগত আমাৰ এলায়েন্স হ'ব আৰু আমি 14টা সমষ্টিতে আমাৰ প্ৰাৰ্থী দিম আৰু তাৰপিছত আমি যুদ্ধ যুঁজিম আৰু আমি জিকিম এইটোতো আৰু আমাৰ আম আদমি পাৰ্টিৰ ওপৰত দাবা জানিব খুজিছে বিজেপিয়ে তেনেকৈ ভয় খাইছে আগন্তুক যি নিৰ্বাচন আছে গুজৰাটৰ নিৰ্বাচন আছে তাত দেখিছে আমাৰ পাৰ্টিয়ে কেনেধৰণে কাম কৰি আছে পাৰ্টিয়ে কেনে আজি আনকি গভৰ্ণমেণ্ট এমপ্লয়ীও আজি অৰবিন্দ কেজৰিৱাল মনিষৰ মিটিঙত গৈছে তেওঁ কিছুমান কথা কৈছে যে আমাৰ এই কথা কোনোদিনে নৰেন্দ্ৰ মোদী চিফ মিনিষ্টাৰ থাকোঁতেও কৰিব নোৱাৰিলে এতিয়া প্ৰাইম মিনিষ্টাৰ এতিয়াও কৰা নাই আৰু ভৱিষ্যতেও নোৱাৰে গতিকে আমাক অৰবিন্দ কেজৰিৱালক লাগে তেখেতে আমাৰ প্ৰব্লেম চল্ভ কৰিব পাৰে গভৰ্ণমেণ্ট এমপ্লয়ীয়ে কৈছে তেওঁলোকে ভয় কৰা নাই তেওঁলোকে কৈছে আমাক ছাছপেণ্ড কৰক আমাক ফাঁচি দিয়ক আমাক জেইল দিয়ক কোনো কথা নাই কিন্তু আমি বিচাৰোঁ অৰবিন্দ কেজৰিৱাল প্ৰাইম মিনিষ্টাৰ হওক গতিকে এনেধৰণৰ কথাটো তেওঁ নিজৰ ৰাষ্ট্ৰ ৰাজ্যত কৈছে গতিকে তেওঁলোকে নিশ্চয় ভয় খাইছে সেইকাৰণে ই ডি দিছে আৰু যি যি দিব পাৰে চব দিছে যিমান পাৰে তেওঁলোকৰ এজেঞ্চি এইবিলাক আমি তেওঁলোকৰ এলায়েন্স বুলি কওঁ এলায়েন্স পাৰ্টি বুলি কওঁ গতিকে তেওঁলোকে এইটো দিবই আৰু তেওঁলোকে যিটো অভিযোগ খুলিছে 80 কোটি টকা লাহে লাহে কমি কমি এতিয়া 1 কোটিত পৰিছেই কোনোমতে তাকো কৈছে এইবাৰ চি বি আই যে 1 কোটি টকা বুলি এটা অনুমান কৰিব পাৰিছে কিন্তু আমাৰ তাত একো তথ্য পাতি নাই তাৰমানে এইটো এটা পলিটিকেল মানে প্ৰেছাৰ এটা দিবলৈ চেষ্টা কৰিছে য'ত আমি ভয় খোৱা কথাই নাই আমি জানো আমি বেয়া কাম কৰা নাই ভয় খাবলৈ কি আছে গ'ল এই এটা কথা হ'ল দ্বিতীয় কথাটো আছে যিটো কেছত গুৱাহাটীৰ এটা কেছত যি তেওঁক চমন জাৰি কৰিছে মানে আমি সেইটো আমি অৱশ্যম ভাবি আছিলে আৰু আমি হওঁ বেয়া হোৱা নাই কাৰণ একেটা কেছতে আমি এখন এফ আই আৰ দি আছে লতাশিল থানাত লতাশিল থানাৰ এফ আই আৰখন ৰেজিষ্ট্ৰেশ্যন কৰা নাই আমি প্ৰথমতে সেইখন লৈ কোৰ্টত যাম বুলি ভাবিছিলোঁ কিন্তু ইন দি মিড টাইম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা কেছ দি দিলে একেটা বিষয়ৰ ওপৰতে গতিকে এই সেইখন এফ আই আৰ কথা এতিয়া ওলাব সেইখন এফ আই আৰ অট'মেটিকেলি নিজে নিজে এতিয়া কোৰ্টত গুচি যাব আমি সেইটো বিচাৰিছোঁ এইখিনি ওপৰত তেওঁ খোলাচা হ'ব আৰে যদি আপুনি দিয়া নাই তেন্তে কোনে দিছিলে এই কাগজখন ক'ৰ পৰা আহিলে যিবিলাক ডকুমেণ্টছ লৈ আজি টাইম এইট যি নিউজ প্ৰচাৰ কৰিছিলে সেইবিলাক এইবিলাক নিউজ কি মিছা আছিল নেকি এতিয়াবিলাক কাগজ পত্ৰ মিছা নেকি যিবিলাক তথ্য পাতি আমাৰ হাততো আছে এতিয়া গতিকে আমি ভালেই পাইছোঁ বৰ এতিয়া খোলচা হ'ব খোলচা গোটেইখিনি প্ৰচাৰ হ'ব প্ৰকাশ হ'ব আৰু তেতিয়া নিশ্চয় কিবা এটা হেস্তনেস্ত কিবা এটা হ'ব আৰু আমি বিচাৰিম যিখন এফ আই আৰ আমি আজিও কৈছোঁ এফ আই আৰখন যে পুলিচে যে যিখন এফ আই আৰ লতাশিল থানাত দিয়া যায় এফ আই আৰখন যে ৰেজিষ্ট্ৰেশ্যন হোৱা নাই আমি আজিও কৈছোঁ চৰকাৰক আমি আজিও কৈছোঁ ডি জি পি মহোদয়ক যে আপুনি অনুপলমে এইখন ৰেজিষ্টাৰ কৰাৰ ব্যৱস্থা কৰক তাৰ ওপৰত আপোনালোকে একশ্যন লওক তাৰপিছত দেখা যাব ক'ৰ পানী ক'লৈ যায় আমি ইতিমধ্যে পেৰেলি আমি ডেফিনেটলি লোকসভাৰ কাৰণে আমি চেষ্টা চলাম আৰু আমি সাধাৰণতে আম আদমি পাৰ্টিয়ে এলায়েন্স কৰাৰ কোনো প্ৰশ্নই নুঠে আমি অকলেই নিৰ্বাচন খেলিম যি নিৰ্বাচন খেলিম আমি অকলে খেলিম কাৰণ এলায়েন্স কৰিম আমি দেশৰ 130 কোটি জনতাৰ লগত আমাৰ কোনো দলৰ লগত এলায়েন্স আমাৰ 130 কোটি জনতাৰ লগত আমাৰ এলায়েন্স হ'ব আৰু আমি 14টা সমষ্টিতে আমাৰ প্ৰাৰ্থী দিম আৰু তাৰপিছত আমি যুদ্ধ যুঁজিম আৰু আমি জিকিম এইটোতো আৰু আমাৰ আম আদমি পাৰ্টিৰ ওপৰত দাবা জানিব খুজিছে বিজেপিয়ে তেনেকৈ ভয় খাইছে আগন্তুক যি নিৰ্বাচন আছে গুজৰাটৰ নিৰ্বাচন আছে তাত দেখিছে আমাৰ পাৰ্টিয়ে কেনেধৰণে কাম কৰি আছে পাৰ্টিয়ে কেনে আজি আনকি গভৰ্ণমেণ্ট এমপ্লয়ীও আজি অৰবিন্দ কেজৰিৱাল মনিষৰ মিটিঙত গৈছে তেওঁ কিছুমান কথা কৈছে যে আমাৰ এই কথা কোনোদিনে নৰেন্দ্ৰ মোদী চিফ মিনিষ্টাৰ থাকোঁতেও কৰিব নোৱাৰিলে এতিয়া প্ৰাইম মিনিষ্টাৰ এতিয়াও কৰা নাই আৰু ভৱিষ্যতেও নোৱাৰে গতিকে আমাক অৰবিন্দ কেজৰিৱালক লাগে তেখেতে আমাৰ প্ৰব্লেম চল্ভ কৰিব পাৰে গভৰ্ণমেণ্ট এমপ্লয়ীয়ে কৈছে তেওঁলোকে ভয় কৰা নাই তেওঁলোকে কৈছে আমাক ছাছপেণ্ড কৰক আমাক ফাঁচি দিয়ক আমাক জেইল দিয়ক কোনো কথা নাই কিন্তু আমি বিচাৰোঁ অৰবিন্দ কেজৰিৱাল প্ৰাইম মিনিষ্টাৰ হওক গতিকে এনেধৰণৰ কথাটো তেওঁ নিজৰ ৰাষ্ট্ৰ ৰাজ্যত কৈছে গতিকে তেওঁলোকে নিশ্চয় ভয় খাইছে সেইকাৰণে ই ডি দিছে আৰু যি যি দিব পাৰে চব দিছে যিমান পাৰে তেওঁলোকৰ এজেঞ্চি এইবিলাক আমি তেওঁলোকৰ এলায়েন্স বুলি কওঁ এলায়েন্স পাৰ্টি বুলি কওঁ গতিকে তেওঁলোকে এইটো দিবই আৰু তেওঁলোকে যিটো অভিযোগ খুলিছে 80 কোটি টকা লাহে লাহে কমি কমি এতিয়া 1 কোটিত পৰিছেই কোনোমতে তাকো কৈছে এইবাৰ চি বি আই যে 1 কোটি টকা বুলি এটা অনুমান কৰিব পাৰিছে কিন্তু আমাৰ তাত একো তথ্য পাতি নাই তাৰমানে এইটো এটা পলিটিকেল মানে প্ৰেছাৰ এটা দিবলৈ চেষ্টা কৰিছে য'ত আমি ভয় খোৱা কথাই নাই আমি জানো আমি বেয়া কাম কৰা নাই ভয় খাবলৈ কি আছে গ'ল এই এটা কথা হ'ল দ্বিতীয় কথাটো আছে যিটো কেছত গুৱাহাটীৰ এটা কেছত যি তেওঁক চমন জাৰি কৰিছে মানে আমি সেইটো আমি অৱশ্যম ভাবি আছিলে আৰু আমি হওঁ বেয়া হোৱা নাই কাৰণ একেটা কেছতে আমি এখন এফ আই আৰ দি আছে লতাশিল থানাত লতাশিল থানাৰ এফ আই আৰখন ৰেজিষ্ট্ৰেশ্যন কৰা নাই আমি প্ৰথমতে সেইখন লৈ কোৰ্টত যাম বুলি ভাবিছিলোঁ কিন্তু ইন দি মিড টাইম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা কেছ দি দিলে একেটা বিষয়ৰ ওপৰতে গতিকে এই সেইখন এফ আই আৰ কথা এতিয়া ওলাব সেইখন এফ আই আৰ অট'মেটিকেলি নিজে নিজে এতিয়া কোৰ্টত গুচি যাব আমি সেইটো বিচাৰিছোঁ এইখিনি ওপৰত তেওঁ খোলাচা হ'ব আৰে যদি আপুনি দিয়া নাই তেন্তে কোনে দিছিলে
এই কাকচন কোপৰালে যিবিলাক ডকুমেণ্টছ লৈ আজি টাইম এইট যি নিউজ প্ৰচাৰ কৰিছিলে সেইবিলাক এইবিলাক নিউজ কি মিছা আছিল নেকি এতিয়া কাগজ পত্ৰ মিছা নেকি যিবিলাক তথ্য পাতি আমাৰ হাততো আছে এতিয়া গতিকে আমি ভালেই পাইছোঁ বৰ এতিয়া খোলচা হ'ব খোলচা গোটেইখিনি প্ৰচাৰ হ'ব প্ৰকাশ হ'ব আৰু তেতিয়া নিশ্চয় কিবা এটা হেস্তনেস্ত কিবা এটা হ'ব আৰু আমি বিচাৰিম যিখন এফ আই আৰ আমি আজিও কৈছোঁ এফ আই আৰখন যে পুলিচে যে যিখন এফ আই আৰ লতাশিল থানাত দিয়া যায় এফ আই আৰখন যে ৰেজিষ্ট্ৰেশ্যন হোৱা নাই আমি আজিও কৈছোঁ চৰকাৰক আমি আজিও কৈছোঁ ডি জি পি মহোদয়ক যে আপুনি অনুপতি পলমে এইখন ৰেজিষ্টাৰ কৰাৰ ব্যৱস্থা কৰক তাৰ ওপৰত আপোনালোকে একশ্যন লওক তাৰপিছত দেখা যাব ক'ৰ পানী ক'লৈ যায়।